Arnab Goswami greptar. Puroni gusrat greptar Arnabok. Dubasor puroni eta atmohoitar gusor. Tepono bosoria interior designer of atmohoitar babe by Tokura Gurutor Obizugut Tabito Husin Arnabor Birute. Atmohoitakora onnoy naikor suicide notot Arnab Goswami naam. সেই পুরনি গুছৰৰ ভিত্তিতে গ্ৰেপ্তাৰ হল ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক গৰাকী মুম্বাই আৰক্ষীয়ে আইনী প্ৰক্ৰিয়াৰে অর্ণৱক গ্ৰেপ্তাৰৰ পাছতেই গোসাইগাঁওত একেটা পৰিয়ালৰ পাঁচজনকৈ সদস্যই ঋণৰ বুজাৰ বাবে আত্মহত্যা কৰা ঘটনা চৰ্চিত হৈছে পৰিয়ালটোৰ আত্মহত্যাৰ প্ৰকৃত কাৰণ কি কাৰ ভুলৰ বাবে হেৰাই গল পাঁচজনীয়া পৰিয়ালটো এই সন্দৰ্ভত কিয় আৰক্ষীয়ে এটা নিজাববীয়া গুছৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিব নোৱাৰিলে দুবছৰ পুৰণি এটা আত্মহত্যাৰ গুছৰ যদি অর্ণৱ গোস্বামী গ্ৰেপ্তাৰ কৰিব পাৰে তেন্তে সকলোকে জুকাৰি যোৱা পাঁচজনীয়া পৰিয়ালটোৰ আত্মহত্যাৰ তদন্ত কিয় কৰিব নোৱাৰে অসম আৰক্ষীয়ে অর্ণৱক গ্ৰেপ্তাৰৰ পাছতেই গোসাইগাঁৱৰ ঘটনাক লৈ ভিন্ন মহলত প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে এইটো বিষয়ে ডেফিনেটলি গভৰ্ণমেণ্টে চাইছে এটা গুৰুত্বপূৰ্ণ বিষয় গৰি গভৰ্ণমেণ্টে অনুসন্ধান কৰি ব্যৱস্থা লব প্ৰকৃত সত্য উদ্ঘাটন হ'ব লাগে মন্তব্য কেশৱ মহন্তৰ তাৰ প্ৰকৃত তথ্যটো কি প্ৰকৃত তে এই প্ৰচাৰ হোৱা বিষয়টোৱে নে বেলেগ কিবা আছে ইয়াৰ মোৰ মতে ইয়াক এটা অনুসন্ধান হোৱা ভাল আৰু এই ক্ষেত্ৰত সেই অনুসন্ধানটো কৰি ইয়াৰ প্ৰকৃত সত্যটো নিৰূপণ কৰা উচিত অসম আৰক্ষীলৈ প্ৰশ্ন কংগ্ৰেছৰ আব্দুল ৰচিদ মণ্ডলৰ এইটো এটা মৰ্মান্তিক ঘটনা এটা পৰিয়ালৰ পাঁচজনকৈ মানুহ আত্মহত্যা কৰিছে একেলগে চিপজুৰিলৈ এটা পৰিয়ালৰ পাঁচজনকৈ মানুহ কিয় মৃত্যুমুখত পৰিল এই কেচ ৰেজিষ্টাৰ হৈ অনুসন্ধান কৰিব নকৰাটো চৰকাৰৰ আচল যিটো চৰিত্ৰ সেই চৰিত্ৰ ৰাইজৰ মাজত ফুটি ওলাইছে গোসাইগাঁৱত উঠিছে প্ৰতিক্ৰিয়াৰ জোৱাৰ আৰু লগতে আমি এইটো ক'ম যে এইটো এটা মেণ্টেলি মাৰ্ডাৰ হৈছে ফাৰ্ষ্ট ৰেফাৰেন্স সিহঁতে যিটো দিয়ে আৰক্ষীৰ এই প্ৰচেছটো সিহঁতক কৰা নাই গোসাইগাঁৱৰ ঘটনাৰ তদন্তক লৈ অসম আৰক্ষীক নিজাববীয়া গোচৰ লৈ বিষয়টোৰ উচিত তদন্তৰ দাবীত সৰব ভিন্ন ক্ষেত্ৰৰ ব্যক্তি অর্ণৱ গোস্বামী গ্ৰেপ্তাৰৰ পাছতেই অসম আৰক্ষীক গোসাইগাঁৱৰ এই স্পৰ্শকাতৰ বিষয়টো সোঁৱৰাই দিলে এতিয়া অসম আৰক্ষীয়ে কি ব্যৱস্থা লয় তাৰ বাবে অপেক্ষা সকলোৰে নিউজ ডেস্ক প্ৰাগ নিউজ